Don? What on? Hey! Good morning! Good morning! Hey guys! Good morning and welcome back to my YouTube channel! Bohut dinor murot aji eta video bonangule phapsung. Video go hobo mor year agor dui year agor lastor dui nomboror vlogorot koisilung hoban je moi sadoror notun sador goraisilung to tare moi video apnalogor agot agboram boli koisilung kintu bishesh eta karonot bohut din moi sthogito rakhibalaga hol mor YouTube channel gotot video dia to aji eta chesta korong kinka hoy na bole majote adhate रोहिए जाय कबाव नरंग की होबो पासत आपन लके देखा पाबो साइ थकिबो भिडीयो ग हेखल लागि की हागा मुटा करि आसिल तो एते सिधा एटा खाला दियाते इनगेट होय दिसुम बापेके तो भिडीयो ग हेखल लागि साबो बोली आखा करिलुम एला राति पय पय भिडीयो ग आरंभ करसुम आसिया सोलते तर आइता ग तो आहा नाय तो बहुत प्रॉब्लम होबो एक হারি কাপুর লাই হদাই হাগা মুটা করি করি আর হই মহিয়া হল কিন্তু তথাপি তার হাগা মুটা একদম একদম মানে কি কম আর সো হে গাইস 10 দেশ মানর পাসত মানে 10 দিন মানর পাসত মই আকো ভুমুকি মারিলো মানে 10 দিন মান আগতে মই ভিডিও গ শুট করি আরম্ভ করি থৈছিলং কিন্তু মই ভিডিও গ আগবর হবা পারা নাই কারণ আমার টিকলু খিনির লগত একদমে সময় নিমিলে তো আজি মই পুরা হাজি ঢাজি অলাইছং মুনুক বাইছে মানিকপুরত মুনুক বাইয়ে লয়া গেছে ওচৰৰে বাই ঘৰত তো সেই চান্সতে ডান্স মাৰিয়া মই বোলো ভিডিঅ'খিনি আজি বনাই থম কমপ্লিট কৰি আৰু কোনদিন যায় ঠিক নাই তো আপোনালোকে অলপমান দেৰি দেৰি কৰি ভিডিঅ' পাব পটাপট নাপাব তো ভিডিঅ' চাই থাকে মই চাদৰ কেইখন দেখাং আৰু ইখান চাদৰ মই বোৱা নহয় ভাগিনী এজনে মোক গিফ্ট কৰছে তো গোটাইখিনি ভাল কৰি কৈ আছো আপোনালোকক এইখন হল লাল পাৰি এখন চাদৰ বগা চাদৰ এতে দিয়া হৈছে 50 ঘৰ এৰি 50 ঘৰ পাছত এক ঘৰ এৰি এক ঘৰ কৰি ভাগ কৰি দিয়া হৈছে তাৰগিলা হৰু হৰু এনেকৈ চিট কাপোৰ তুলছে আৰু মাৱে ভাগিনীখিনিয়ে মোক গিফ্ট কৰছে চ' থেংক ইউ ভিডিঅ'টোৰ জৰিয়তে ঐ বোলো কি হাঁহি আছা বহুত দিনৰ মূৰত মই ভিডিঅ' বনাইছোঁ তো অলপমান খুব মজা লাগি আছে আৰু লাজ লাজো লাগি আছে তো এইখন হ'ল প্ৰথম চাদৰখন তাৰপিছত এইখন হ'ল ছেকেণ্ড চাদৰখন এনেকা মই ঘৰতে লগাইছিলোঁ বাই দুখন মই দুখন ইয়াৰো বিশ ঘৰৰ মূৰে মূৰে তিন ঘৰ বাদ দি দি লগাইছিলোঁ আৰু পাৰি গহল এনেকা আৰু মাজত এইখিনি এনেকৈ ফুল তুলি দিছোঁ যিহেতু ফুল তুলিব অসুবিধা হয় মাজত এইগিলাখন দুই এক পাক ফাৰাক ফাক থাকে কাৰণে তো এনেকৈ চিম্পল কৰি ফুল তুলিছোঁ আৰু দেখাওঁতে সিহঁতে এনেকৈ সৰু সৰু এনেকা চিটকা ফুল তুলি দিছোঁ তো আপোনালোকেও পাৰে এই ডিজাইনত বহুত ধুনীয়া লাগছে চাদৰখন বহুতে কৈছে কমেণ্ট কৰিছে মই আমাৰ বাবুৰ নামকৰণৰ দিনা পিন্ধিছিলোঁ তো পাৰে লগাব ধুনীয়া আৰু এইখন হ'ল তিন নম্বৰ চাদৰখন এইখনত দেহাগতত একো তোলা নাই মাত্ৰ এনে এনেকৈ ঘূৰাই গৈছোঁ আৰু এইখিনি মাজত এনেকুৱা চ' ডেটছ ইট গাইজ গ' ফৰ ইট চ' আশা কৰোঁ ভিডিঅ' চাই ভাল পালি আজিৰ ভিডিঅ' এইখিনিয়ে আছিল আৰু আহিম কোনদিন আহোঁ ঠিক নাই তো পুটুত কৰি আহিম ভিডিঅ'গিলাখন চাই থাকিব মোৰ আৰু ছাবস্ক্ৰাইব কৰি দিব যদি নতুন হয় বাই বাই থেংক ইউ ফৰ ৱাচিং মুনুৰ নামকৰণতে বনোৱা সৰু চাই এখানি ভিডিঅ' ক্লিপ আছিল তো সেইখিনিও বোলো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু মোৰো ইউটিউবত থাকি যাব পাছত চাব পাৰিম ভাল লাগিব তো এই হ'ল হেৰি আজি নামকৰণৰ দিনাই মামা আগতে ভাগিনাগতৰ চুলিখিনি কাটি দিব নহ'লে পাছত যদি চুলি কাটি দিয়া নহয় আজিৰ দিনতে পাছত 3 বছৰ লাগিবলৈ চুলি কাটিব নাপায় তো দাদা সেইখিনি কৈ আছে তো উপভোগ কৰক